Welcome to Prime Education. আজি পুনৰ আৰু এটা ভিডিও লৈ আনিছো আৰু এই ভিডিওটোত আমি ইণ্ডিয়ান কনষ্টিটিউচনৰ ওপৰত 20টা ইম্পৰ্টেন্ট কোৱেশ্চন সলভ কৰিম। ইয়াৰে আগত যদি আপোনালোকে ভিডিও কিটা চোৱা নাই তেনে হলে আমাৰ ওপৰত থকা আই বাটনটো ক্লিক কৰি ভিডিও কিটা চাই ল'ব। ইয়াতে আমি যোনটো লাষ্ট আপলোড দিছো তাৰে লিংকটো আই বাটনটোত পাব আৰু তাৰে বাহিৰে বাকি যিমান কিটা ভিডিও দিছো এতিয়ালৈকে সেই গোটেই কিটা আপোনালোকে চেনেলটোত পাই যাব। ইয়াত আমি সিলেক্ট কৰি কেনে যোনবোৰ ইম্পৰ্টেন্ট কোৱেশ্চন ADRE 2.0 ৰ কাৰণে আগন্তুক এক্সামটোৰ কাৰণে সেই গোটেইবোৰ আমি সিলেক্ট কৰি কেনে আপোনালোকক ভিডিওৰ ফৰমেটত কৰাই গৈ আছো। যদি এইগিটা ভিডিও আপোনালোকে ভালকে চাই গৈ থাকে তেতিয়াহলে আপোনালোকৰ বহুতখিনি লাভ হ'ব বুলি আমি বিশ্বাস ৰাখো। ঠিক আছে, সো আজিৰ ভিডিওটো আৰম্ভ কৰো। ইয়াত আমি প্ৰথমটো কোৱেশ্চন আপোনালোকৰ স্ক্ৰিনত আপোনালোকে দেখা পাইছে হয়তো। So first question to is which article of the Indian Constitution deals with the right to equality? Option A is Article 14, Option B Article 15, Option C Article 16 or Option D Article 17. আপোনালোকে এনসাৰটো কৰি গৈ থাকিব আৰু যোন কিটা শুদ্ধ হয় হেতু মাৰ্ক কৰিব আৰু আমাক কমেন্টছত জনাব আপোনালোকে কিমান কিটা কৰিব পাৰিলে 20টাৰ ভিতৰত। ঠিক আছে, so which article of the Indian Constitution deals with the right to equality? Right to equality কোনটো আৰ্টিকলত আছে ইণ্ডিয়ান কনষ্টিটিউচনৰ? so correct answer to is Article 15. Article 15 ত ইণ্ডিয়ান কনষ্টিটিউচনৰ right to equality কথা লিখা আছে। এতিয়া right to equality বুলি কোৱাৰ লগে লগে তাত কি বুজায়? so ইয়াত এতিয়া non discrimination এটা হৈছে যে Article 15 prohibits discrimination on the basis of religion, race, caste, sex, place of birth or any of them, মানে non discrimination policy এটা আছে। ঠিক আছে, next is equality before law. It ensures that no citizen shall be subjected to any disability, liability, restriction or condition solely on the aforementioned grounds regarding access to public places or use of public resources, মানে লৰ আগত সকলোকে একে সমান বুলি এই আৰ্টিকেলটো থ্ৰুদি আমি সেই ৰাইটটো পাওঁ। নেক্সট হৈছে exceptional provision. While it bars discrimination, it allows the state to make special provisions for women and children. এটা হেতু কয় পজিটিভ ডিসক্রিমিনেশন। যদি আপোনালোকে ভাবে যে মহিলাসকলক বা বাচ্চাসকলক যুদ্ধত কিয় ভাগ ল'ব নিদিয়ে, হেতু এক হিচাপত চাব গ'লে হেতু এটা ডিসক্রিমিনেশন। যে সাপোজ মতা মানুহক দিছে বা আজিকালি মাইকী মানুহকো দিয়ে, কিন্তু ষ্টিল যোনটো এটা ডিসক্রিমিনেশন হৈ আছে সেই ডিসক্রিমিনেশনটো কি বুলি কোৱা হয়? হেতু কয় পজিটিভ ডিসক্রিমিনেশন। পজিটিভ ডিসক্রিমিনেশন। সো সেই পজিটিভ ডিসক্রিমিনেশনটো এলাউড হয় ইণ্ডিয়ান কনষ্টিটিউচনৰ। আৰু সেই পজিটিভ ডিসক্রিমিনেশনৰ এটা আনটো এক্সাম্পল হৈছে আপোনালোকৰ ৰিজাৰ্ভেশ্যন। এটা ৰিজাৰ্ভেশ্যনটো কিছুমানে হয়তো ডিবেট কৰিব পাৰে যে ডিসক্রিমিনেশন, বাট সেইটো এটা পজিটিভ ডিসক্রিমিনেশন। কাৰণ কি সেই ডিসক্রিমিনেশনৰ থ্ৰুদি এটা আমি আপলিফমেণ্টৰ প্ৰচেছ start কৰিছো ইণ্ডিয়াত। so সেইটো এটা পজিটিভ ডিসক্রিমিনেশন as well as for the advancement of socially and educationally backward classes, scheduled castes and scheduled tribes. so যোনটো মই অলৰেডি কৈছো সেইটো হৈছে Article 15. next, who among the following was not a member of the Constituent Assembly? Option A হৈছে মহাত্মা গান্ধী, Option B B.R. Ambedkar, Option C Sardar Vallabhbhai Patel, Option D Jawaharlal Nehru. ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ কোনটো? who was not a member of the Constituent Assembly. so correct answer to হৈছে Option A মহাত্মা গান্ধী। তেখেত Constituent Assembly মেম্বাৰ নাছিলে। আৰু তাৰে বাহিৰে আৰু এটা কথা জানি ল'ব যে Constituent Assemblyত টোটেল 299 মেম্বাৰ্ছ আছিল, ইনক্লুডিং 15 women members। সেইটো মনত ৰাখিব। ঠিক আছে, নেক্সট, the concept of judicial review in India is borrowed from which country's constitution? Option A হৈছে United States, Option B United Kingdom, Option C হৈছে Australia, Option D Canada. ক'ৰ পৰা borrow কৰিছিলে judicial review কনসেপ্টটো? কাৰেক্ট এনসাৰটো হৈছে Option A United States. এতিয়া judicial review মানে কি হয়? Judicial review is the power of courts to review and invalidate laws or governmental actions that are deemed unconstitutional. ঠিক আছে, এতিয়া যেনে এটা ৰিসেন্ট এক্সাম্পল আগতে কি আছিল? কেব আছিল সিটিজেন এমেন্ডমেন্ট বিল। তাৰপিছত যেটা নেকি লোকসভা ৰাজ্যসভাত পাছ হৈ গ'ল, তাৰপিছত কা হৈ গ'ল, মানে সিটিজেন এমেন্ডমেন্ট এক্ট হৈ গ'ল। প্ৰথমতে বিল আছিল, সেই বিলখন পাছ হোৱাৰ পিছত এক্ট হৈ গ'ল। এতিয়া কাখন আনকনষ্টিটিউচনেল হয় নে নহয়
সেইটো চাবৰ কাৰণে জুডিচিয়েল ৰিভিউ প্ৰচেছটো থ্ৰু দি যাব লাগিব চ' সেই যোনটো প্ৰচেছ জুডিচিয়েল ৰিভিউৰ সেই জুডিচিয়েল ৰিভিউ প্ৰচেছটো আনিছে ইউনাইটেড ষ্টেটছৰ কনষ্টিটিউশ্যনৰ পৰা অ'কে ঠিক আছে নেক্সট Question number 4. The 42nd Amendment Act of 1976 added which word to the preamble of the Indian Constitution? Option A is sovereign, option B socialist, option C secular, option D is integrity. 42nd Amendment Act of 1976 se 603 preamble কোনটো নতুন শব্দ ভৰাইছিলে সো কাৰেক্ট আনসাৰটো হৈছে option B socialist এটো বহুতে জানিব অলৰেডি So, in the Indian Constitution, the term socialist embodies the principle of social and economic equality. It is socialist শব্দটো আপোনালোকে শুনি থাকে বাট socialist মানে কি হেতু বহুতে আজিলৈকে মন দিয়া নাই so socialistৰ কনসেপ্টটো হৈছে that it embodies the principle of social and economic equality and the commitment to promote social justice and reduce disparities among citizens মানে social যোনটো equality সে মানুহৰ মাজত কোনো ধৰণৰ যাতে ভেদভাৱ নাথাকে সে সোশিয়ালি কিছুমান জেগাত কি হয় যে কিছুমান মানুহৰ পৰা কিছুমান মানুহ আঁতৰি থাকিব বিচাৰে বা এটা ডিসটেন্স থাকে হেতু কাৰণে এটা ইনইকুৱেলিটি ফৰ্ম হয় সো সেই সোশিয়ালিষ্ট টাৰ্মটো দি মানে আমি কি ক'ব বিচাৰিছো যে ইণ্ডিয়ান কনষ্টিটিউচনে যিমান দিন আগুৱাই গৈ থাকিব সিমান দিন চেষ্টা কৰিব যাতে সেই সোশিয়াল ইনইকুৱেলিটিটো কমি কেনে ইকুৱেলিটি এটা আহি যায় বা ইকনমিক ইকুৱেলিটি এটা আহে তো হেতু কাৰণে সেই সোশিয়ালিষ্ট শব্দটো ভৰাই দিছিলে Next, question number 5. Who is known as the father of the Indian Constitution? Option A is B.R. Ambedkar. Option B, Jawaharlal Nehru. Option C, Sardar Vallabhbhai Patel. Option D, Rajendra Prasad. Father of the Indian Constitution. Very important question. So, correct answer is option A, B.R. Ambedkar. ठीक है? Next, question number 6. Which part of the Indian Constitution deals with directive principles of state policy? Option A is part 3. Option B, part 4. Option C part 5, option D is part 6. Directive Principle of State Policy, DPSP কোনটো পাৰ্টত আছে হেতু এই কোৱেশ্চনটোত খুদিছে কাৰেক্ট আনসাৰ আছে অপশন বি পাৰ্ট 4 ওকে সো ইয়াত আমি বাকি যিমান কিটা পাৰ্ট আছে সেই গোটেইখিনি আপোনালোকক এখন স্লাইডত দেখাব বিচাৰিছো আপোনালোকে ইচ্ছা কৰে যদি এখন স্ক্ৰিনশ্বট লৈ ল'ব পাৰে কাৰণ কি ইয়াৰ পৰা যিকোনো এটা পৰীক্ষাত আহিব পাৰে বহুত কমন কোৱেশ্চন এটো সো ইয়াত হৈছে প্ৰথমটো হৈছে প্ৰিএম্বল আপোনালোক সকলোৱে জানে তাৰপিছত পাৰ্ট 1 ত আছে ইউনিয়ন এণ্ড ইটস টেৰিটৰিজ পাৰ্ট 2 ত আছে সিটিজেনশিপ পাৰ্ট 3 ত আছে ফান্ডামেন্টাল ৰাইটস পাৰ্ট 4 ত আছে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি পাৰ্ট 4 8 আছে ফান্ডামেন্টাল ডিউটিজ পাৰ্ট 5 ত আছে দ্য ইউনিয়ন পাৰ্ট 6 ত দ্য ষ্টেটছ পাৰ্ট 7 ত আছে ষ্টেটছ ইন দ্য বি পাৰ্ট অফ দ্য ফাৰ্ষ্ট শেডিউল হেতু এটা ৰিপিল কৰিছে পাৰ্ট 8 ত আছে ইউনিয়ন টেৰিটৰিজ পাৰ্ট 9 ত পঞ্চায়তছ পাৰ্ট 9 8 আছে মিউনিচিপালিটিজ পাৰ্ট 9 বিত আছে কোঅপাৰেটিভ সোসাইটিজ এইখিনি আছে সবতছে ইম্পৰ্টেন্ট নেক্সট আছে পাৰ্ট 10 ত আছে শেডিউলড এণ্ড ট্ৰাইবেল এৰিয়াজ ওকে এনেকৈ গৈ কেনে পাৰ্ট 15 ত আছে ইলেকশনছ পাৰ্ট 17 ত আছে অফিচিয়েল ল্যাঙ্গুৱেজ পাৰ্ট 18 ত আছে ইমাৰ্জেন্সি প্ৰভিজনছ সো এই গোটেইখিনি আপোনালোকে ভালকৈ চাই যাব তাৰ ভিতৰত যোনকিটা মই টিক কৰি দিছো তাৰ ভিতৰত পাৰ্ট 9 ও ইম্পৰ্টেন্ট এইটা বেছি ইম্পৰ্টেন্ট সেইকেইটা কাৰণে ভালকৈ আপোনালোকে মন দি যাব বা মনত কৰি যাব ইয়াৰ ভিতৰত কোৱেশ্চন আহাৰ চান্সেছ বহুত বেছি নেক্সট কোৱেশ্চন নম্বৰ 7 The national emergency proclaimed under Article 352 must be approved by the Parliament within how many days? Option A is 1 month, option B 2 months, option C is 3 months, option D is 6 months. Question 2 would say the national emergency proclaimed under Article 352. Etu mon rakhibo. National emergency kontu article rakhi ase 352 must be approved by the Parliament within how many days? Kiman dinor bhitor approve koribo lagibo Parliament. Hanki prothote national emergency to di dibo. দি দিয়াৰ পিছত এপ্ৰুভেল লাগিব আৰু এই এপ্ৰুভেলটো কিমান মাহৰ ভিতৰত কৰিব লাগিব ৰাইট আনসাৰটো হৈছে অপচন ডি 6 মান্থস ওকে সো ইয়াত বাকি কিটা ইমাৰ্জেন্সি কোনটো আৰ্টিকেলত আন্ডাৰত আহে এই গোটেইখিনি আমি ইয়াতে লিখি দিছো স্ক্ৰিনশ্বট লৈ ল'ব পাৰে প্ৰথমটো হৈছে নেশ্যনেল ইমাৰ্জেন্সি ডিক্লেয়াৰ্ড আন্ডাৰ আৰ্টিকল 352 তাৰপিছত সেকেন্ডটো হৈছে প্ৰেসিডেন্ট ৰুল মানে ফেইলাৰ অফ কনস্টিটিউশনাল মেচিনাৰী ইন ষ্টেটছ ডিক্লেয়াৰ্ড আন্ডাৰ আৰ্টিকল 356 এটা আপোনালোকে নিউজত খুব পাই থাকিব যে অপজিশনে যেনেকৈ যিকোনো এখন ষ্টেটত পলিটিক্যাল ইনষ্টেবিলিটি হয় তেতিয়া অপজিশনে উঠাই যে প্ৰেসিডেন্ট ৰুল ঘোষণা কৰিব লাগে মানে তাতে অৰ্ডাৰছ নাই মানে ল এণ্ড অৰ্ডাৰ এতিয়া নাই সেইকাৰণে প্ৰেসিডেন্ট ৰুল ঘোষণা কৰিব লাগে বাট এতিয়ালৈকে তেনেকৈ নহয় পটককে এটো ইমান সহজত নহয় বাট ষ্টিল আৰ্টিকেলটো আপোনালোকে মনত ৰাখিব 356
Financial emergency declared under 360. Article 360 under আছে financial emergency. So, ekita monot rakhibo. Next question number 8. Who appoints the Attorney General of India? Option A is President, option B is Prime Minister, option C Chief Justice of India, option D is Union Cabinet. Attorney General of India kune appoint kore? Attorney General hoise june neki government or hoy kene ukalti kore. So tekhet hoise Attorney General of India. So tekhetok appoint kore option A President. ঠিক আছে? The next question number 9. The concept of fundamental duties was added to the Indian Constitution through which amendment? Option A is 42nd Amendment, option B is 44th Amendment, option C is 86th Amendment, and option D is 93rd Amendment. Concept of fundamental duties were added to the Indian Constitution through which amendment? Kuntu amendment under fundamental duties added hoise? Correct answer to is 86th Amendment. Okay? To monot rakhibo 86th Amendment through the fundamental duties added hoise Indian Constitution. So next question number 10. Who was the first women Chief Justice of India? Option A is M. Fatima Bibi, option B Ruma Pal, option C Sujata V. Manohar, option D is Gyan Sudha Mishra. Correct answer to be first women Chief Justice of India. Correct answer to is option A M. Fatima Bibi. ঠিক আছে? Next এতিয়া. Next question number 11. Which schedule of the Indian Constitution contains the list of recognized languages? Option A is 8th schedule, option B 9th schedule, option C 10th schedule, option D is 11th schedule. Which schedule of the Indian Constitution contains the list of recognized languages? Correct answer to be? Correct answer to is option D 11th schedule. ঠিক আছে? Next question number 12. The President of India can be impeached on the grounds of option A violation of the Constitution, option B corruption charges, option C gross misconduct, option D all of the above. শুদ্ধ উত্তৰটো কি? এটা ইয়াত আপোনালোকে ডাইৰেক্ট এটা আন্দাজ লগাবই পাৰে যে ভায়োলেশ্যন অফ দ্য কনষ্টিটিউশ্যনৰ কাৰণে অবভিয়াছলি হ'ব আৰু কৰাপশ্যন চাৰ্জত অবভিয়াছলি হ'ব। গ্ৰছ মিছকণ্ডাক্টটো কেনেকুৱা ধৰণৰ ডেফিনেশ্যন এটা হ'ব পাৰে সেইটো হয়তো চবৰে ক্লিয়াৰ নাথাকিব পাৰে। চ' সেইকাৰণে অবভিয়াছলি এনচাৰটো কি হ'ব? যিহেতু এই দুটাই কাৰেক্ট, চ' কাৰেক্ট এনচাৰ হ'ব অল অফ দি এবভ। ঠিক আছে? কাৰণ কি ইয়াৰ ভিতৰতো যিকোনো এটা হ'ব নোৱাৰে, যিকোনো এটা শুদ্ধ হ'লেতো আনটো ভুল হ'ব। চ' সেইকাৰণে অল অফ দ্য এবভ। নেক্সট কুৱেশ্যন নম্বৰ 13. The Finance Commission is appointed by the President, option B the Prime Minister, option C the Parliament, option D the Chief Justice of India. কোনে এপইণ্ট কৰে the Finance Commission? কাৰেক্ট এনচাৰটো হৈছে অপশ্যন A the President. ঠিক আছে? নেক্সট, who was the first Vice President of India? অপশ্যন A হৈছে ডক্টৰ এছ ৰাধাকৃষ্ণন, অপশ্যন বি হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, অপশ্যন চি জাকিৰ হুছেইন, অপশ্যন বি সৰ্বপল্লী ৰাধাকৃষ্ণন। কাৰেক্ট এনচাৰটো কি? এইটো একে দিয়া আছে দেই, তো ছেইম হৈ আছে। কুৱেশ্যন এইটো কাৰেক্ট এনচাৰটো হৈছে অপশ্যন চি জাকিৰ হুছেইন। ঠিক আছে? জাকিৰ হুছেইন ৱাজ দ্য ফাৰ্ষ্ট ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। নেক্সট কুৱেশ্যন নম্বৰ 15. The right to property was removed from the list of fundamental rights and made a legal right by which amendment? Option A হৈছে 42nd Amendment, option B 44th Amendment, option C হৈছে 52nd Amendment, আৰু option D হৈছে 61st Amendment. The right to property was removed from the list of fundamental rights and made a legal right by which amendment? Fundamental right পৰা legal right লৈকে কোনটো amendment থ্ৰু দি লৈ গৈছিলে? Correct answer হৈছে 44th Amendment. ঠিক আছে? নেক্সট কুৱেশ্যন নম্বৰ 16. Who has the power to regulate the right to citizenship in India? Option A Parliament, option B President, option C Prime Minister, option D Election Commission. Power to regulate the right to citizenship in India কাৰ হাতত আছে? Correct answer is option A Parliament. Okay? Next question number 17. The Vice President of India is elected by an electoral college consisting of option A which are members of Parliament, members of Legislative Assembly, elected members of State Legislative Council, option D elected members of local bodies. সেই ইলেক্ট্ৰেল কলেজটোত যোনটো থ্ৰু দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ ইলেকশ্যন হয়, সেই ইলেক্ট্ৰেল কলেজত কোন সোমাই থাকে?
কাৰেক্ট এনসাৰটো হৈছে অপশন এ মেম্বাৰ্স অফ পাৰ্লিমেণ্ট ঠিক আছে ওকে নেক্সট কোৱেশ্চন নম্বৰ 18 The term of office of a governor of a state is option A 3 years, option B 4 years, option C 5 years, option D 6 years. Governor office term kiman diholia hoy? Correct answer is option C 5 years. ইয়াৰ ভিতৰত এলিজিবিলিটি ক্ৰাইটেৰিয়া খিনি আছে ক্ৰাইটেৰিয়াটো হৈছে যে প্ৰথম ইণ্ডিয়ান সিটিজেনশিপ থাকিব লাগিব মিনিমাম এজ হ'ব লাগিব 35 ইয়াৰ্ছ নট হোল্ডিং এনি অফিচ অফ প্ৰফিট যিকোনো ধৰণৰ প্ৰফিট হোৱা অফিচৰ পজিশ্যন হোল্ড কৰি থাকিব নালাগিব মেণ্টেল সাউণ্ডনেছ অবভিয়াছলি নট এ মেম্বাৰ অফ পাৰ্লিমেণ্ট অৰ লেজিসলেটিভ অৰ ষ্টেট লেজিসলেচাৰ এইকেইটা হৈছে মিনিমাম কণ্ডিশ্যন আপোনাৰ গভৰ্ণৰ হ'ব কাৰণে নেক্সট কুৱেশ্যন নম্বৰ 19 The Indian Constitution recognizes the right to education as a fundamental right under which article? Indian Constitution recognizes the right to education as a fundamental right under which article? Option A is 21A, option B is 45, option C article 51A, or option D is article 19. Correct answer to key. Right to education is a fundamental right under which article? Correct answer is option A, article 21A. ठीक है? Next question number 20. Which article of the Indian Constitution deals with the power of the President to grant pardon, reprieve, respites or remissions of punishment? Option A is article 72, option B 74, option C 76, option D is 78. ইয়াৰ ভিতৰত শুদ্ধ কোনটো deals with the power of the President to grant pardon, reprieve, respites or remissions of punishment মানে মুঠতে pardon কোনটো আৰ্টিকলত ফ্ৰীডি কৰিব পাৰে I can say article 72 so ইয়ালৈকে আছিল আজি আমাৰ ভিডিওটো ইয়াতে আমি তেলকে 20টা কোৱেশ্চন কৰিলো তাৰ ভিতৰত আপোনালোকে কেইটা শুদ্ধকৈ দিব পাৰিছে আমাক কমেন্টছত জনাব যদি এই ভিডিওটো ভাল পাইছে তেনেহলে লাইক কৰি দিব শেয়াৰ কৰি দিব আৰু সাবস্ক্ৰাইব কৰি দিব ঠিক আছে থ্যাংক ইউ আৰু আগৰফালে আমি আৰু নতুন ভিডিও লৈ আনি থাকিম সো সেইবোৰ দেখি পাবৰ কাৰণে আপোনালোকে নটিফিকেশন বেলটো ক্লিক কৰি থৈ দিব তেতিয়াহলে যেতিয়া নেকি ভিডিও আমি দিম আপোনালোকক নটিফাই কৰিব আৰু তেনেকৈ আপোনালোকৰ ভাল প্ৰিপাৰেচন এটা গৈ থাকিব আগৰফালে ঠিক আছে থ্যাংক ইউ